ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'ৰে মই আপোনাক সমস্ত প্ৰকাৰ খেলৰে জিতিব্ৰ উপায় কয়ি যা আপোনাৰ বিনা মন্ত্ৰৰে কৰি পাৰিব যেতি প্ৰকাৰ খেল সবু অ ক্ৰিকেট হ' কবাডী হ' কি ভাগ্যপৰ্তন লাগি যে কোন প্ৰকাৰ খেল যা আপোনাৰ ভাগ নেকি জিতিব সেই সমস্ত প্ৰকাৰ খেলৰে আপোনাৰ জিপ হি সুনিশ্চিত হ'ব সেইভাৱে এক অত্যন্ত বহুপৰীক্ষিতন্ত্ৰীয়ে কয়ি তাৰপিছত আপোনালোকে কিভৰি কৰো তাক জানে ভিডিঅ'ৰ শেষ পৰ্যন্ত দেখন্তু চানেল কোন না ভিডিঅ'টি দেখুবিলাক অনুৰোধ চানেল কৈ থোৱা লা কলৰ সবসক্ৰাইব বটন কু ক্লিক কৰি ঘণ্টি দবাই চানেলক্ৰাইব কৰিব নিব আপোন এইয খেলৰে জিতিব তন্ত্ৰ উপায় কৰে তাপম আপনার গোটে গছ দরকার যা কি ভিডিওর চিত্র মাধ্যম দেখি সেটা হচ্ছে আপনার অকান বিন্ধি গছ এবারে প্রায় বাড়িঘর মানকরে আপে আপে উঠি থাকে এর গোল গোল পত্র এবং এখন চিহ্নপি কুড়ি বিশেষ অসুবিধা বি না তবে অকান বিন্ধি লতা সাহায্যে আপোন কিভমাৰ কৰি পাৰিব এবাৰ আচন্তু শুনিবা সেইপাই আপোনাক এই অকান বিন্ধে গছ শনিবাৰ দিন নিমন্ত্ৰণ কৰিব পাৰিব তাৰ পূৰ্বপটু গছ কিভ নিমন্ত্ৰণ কৰা যায় সেই মই আগৰ চানেল্ৰ ভিডিঅ' প্ৰস্তুত কৰি ৰাখিছে আৰু এই ভিডিঅ'ৰ ডেছক্ৰিপশন নিমন্ত্ৰণৰ ভিডিঅ' লিংক মই দি যমন্ত্ৰণ জাতি নাথাকে সেই এই ভিডিঅ'ৰ ডেছক্ৰিপশনু সেই লিংক উপৰি ক্লিক কৰি প্ৰথমে বৃক্ষ নিমন্ত্ৰণ সব দেখি শিখি নি আপোনাৰ বৃক্ষ নিমন্ত্ৰণক অভ্যাস কৰি যে কোনো শনিবাৰ অপৰাহ সময়েৰে এই অকান বিন্ধি গছ মূলক যিব পূৰ্বপটৰু উপস্থিত ৰূপ নিমন্ত্ৰণ দেৱ পটু নিমন্ত্ৰণ দি সাৰিলা তাৰ দক্ষিণ পটৰু খণ্ডে ଚେର ସଂଗ୍ରହ କରିବେ ସେହି ଚେରଟିକୁ ଆପଣଙ୍କୁ ପାଖକୁ ଆଣିବାକୁ ପଡ଼ିବ ତାକୁ କୌଣସି ଗୋଟିଏ ଲକେଟ୍ ସାହାଯ୍ୟରେ ଭର୍ତ୍ତି କରି ଚେରକୁ ଆପଣ ତାକୁ ଦକ୍ଷିଣ ବାହୁରେ ବାନ୍ଧିବେ ଏ ସମସ୍ତ କ୍ରିୟାକୁ ଗୋପନୀୟରେ କରିବେ ଯେମିତି କାହାର ଦୃଷ୍ଟି ଏସବୁଠାରେ ନ ପଡ଼େ ଆପଣ ଯେତେବେଳେ ସେୟାକୁ ଧାରଣ କରିବେ କରିକିରି ଯେକୌଣସି ଖେଳରେ ଭାଗ ନେବେ ଦେଖିବେ ସେ ଖେଳରେ ଆପଣଙ୍କର ଜିତାପଟ ବିଜୟ ସୁନିଶ୍ଚିତ ହେବ এয়া আগুৰু অনেক বাৰ পৰীক্ষিত হৈ আপোনাক নিজে ইয়াক কৰোঁ ছা জা পাৰিব ইয়াৰ অনেক তন্ত্ৰ প্ৰভাৱ এই সমস্ত খেলৰে বিজয় লাভ পাই যেতিয়া চব ভাগ্যতকাৰী খেল অঁ যা আপোনাক জাতি মই এই পাৰি আপোন সেই সবৰে মাগ নেকি নিজৰ ভাগ্যকুবৰ্তন কৰি পাৰিব উপাৰ্জন কৰি পাৰিব আপোন কৰবে এই অকান বিন্ধু গছৰ এই তন্ত্ৰ প্ৰভাৱটি ছাৰ অনা স্বাস্থ্য গুণ ৰ যেতিয়া আপোনাৰ দেহৰে বথ এগি ভৰি সমস্যা দেখা যায় সেইবাবে এই অকানু পত্ৰ কিছু ঘিঅ প্ৰলোপ দি তাক নি উষুম কৰি বথ কি বাগি উপৰ আকৌ পকাইদে কিছুদিন মধ্য বথ এগি পাচিকৰি তাৰু পূজ নিষ্কাশিত হৈ বথ বাগি ভাল হৈ যায় যে কোন প্ৰকাৰ চৰম ৰোগৰে ইয়াৰ পত্ৰৰ ৰস লগাইদে আপোনাৰ চৰম ৰোগসমূহ ভাল হু এপৰকি ভাতুৰি ভাল হে যদি আপোনাৰ কেতিয়াবা মৌমা বিৰুড়ি কংক বিছা এইভাৱে দশন কৰা প্ৰচণ্ড ভাৱে জৰাপোডা হৈন্ধা হ'ত সেইবাবে এই অকানিন্ধি পত্ৰৰ ৰস লাগাই দিলে সেই জাগে আপোনালোকৰ সমস্ত দংশিত জ্বলা তৎক্ষণাত উপশম হৈ থাকে এতদ ব্যতীত এই অকানবিধি গছৰ আনেক স্বাস্থ্য প্ৰভাৱ ৰ যা কি আপোনাৰ ৰক্তহীনতা ৰোগ হৃদয় দ্ৰবল্য এইভি বাত এই অনেক ইৰ উপশমকাৰী গুণ ৰৈছে এওঁ জৰ ৰোগ ক্ষেত্ৰ প্ৰশস্ত ভূমিকা অঁ যদি এই অকান মিন্দি পত্ৰ ৰসক সঠিক পৰিমাণৰে ব্যৱহাৰ কৰা যায় তেবে লোককু একবৰ্চ পৰ্যন্ত জ্বৰ নাই তাৰপিছত গোটেই স্বতন্ত্ৰ ভিডিঅ' আৰু স্বাস্থ্য ভিত্তিক ভিডিঅ' প্ৰস্তুত কৰি শীঘ্ৰ আপোনাৰ সামনা আনিবি তবে এই আজি মুখ্য তন্ত্ৰ বিষয় কিভৰি আপোন যে কোনো প্ৰকাৰ খেলৰে বিজয় লাভ কৰি পাৰিব ଯଦି ଭିଡ଼ିଓଟି ଆପଣଙ୍କୁ ପସନ୍ଦ ଆସିଥିବ ତ ଭିଡ଼ିଓ ଗୋଟେ ନିଶ୍ଚିତ ଭାବରେ ଲାଇକ୍ କରିବେ ଏବଂ ନିଜର ସାଙ୍ଗସାଥି ମହଲରେ ସେୟାର୍ କରିବେ ଭିଡ଼ିଓର ଏହି କ୍ଷୁଦ୍ର ପରିସର ମଧ୍ୟରୁ ମୋତେ ଏଇଟା ଯେ ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଦେଖାହବ ପରବର୍ତ୍ତୀ ଆଉ ଏହିଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମୟଙ୍କ କୃପାରୁ ଭଲ ଥାଆନ୍ତୁ ରହୁଛି